নমস্কাৰ আপুনি চাই আছে প্ৰাগ নিউজৰ ডিজিটেল প্লেটফৰ্ম আৰু আমাৰ বিশেষ বুলেটিন ক্ৰাইম ফাইললৈ স্বাগতম জনাইছো মই ৰাণা গগৈ ক্ৰাইম ফাইলত আৰম্ভণিতে আপোনালোকক দিব বিচাৰিছো এছআই কেলেংকাৰীৰ শেহতীয়া তথ্য এছআই কেলেংকাৰীৰ বিৰুদ্ধে অব্যাহত আছে সিআইটিৰ তদন্ত এবাৰ হাজুৰ বামুণ্ডিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে কুমুদ কলিতা নামৰ এজনক নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দালাল কুমুদ কলিতাক পূৰ্বে গ্ৰেপ্তাৰ হোৱা কুশল দাসৰ ভিনীয়েক হয় কুমুদ কলিতা আৰু কুমুদৰ গাড়ী চালক ৰিংকু কলিতাৰ বিৰুদ্ধে দালালিৰ অভিযোগ ৰিংকুৰ একাউণ্টত এক কোটি লেনদেনৰ তথ্য আৰক্ষীৰ হাতত আছে আৰু বামুণ্ডিৰ এখন সংস্কৃত টোলৰ শিক্ষক হৈছে কুমুদ কলিতা দীৰ্ঘদিন ধৰি চাকৰি নামত দালালি কৰি আহিছে এই কুমুদ কলিতা নামৰ লোকজনে আৰু অৱশেষত জালত পৰিছে তেওঁ এছ আই কেলেংকাৰী সন্দৰ্ভত নিতৌ নতুন নতুন তথ্য উদ্ঘাটন হ'বলৈ ধৰিছে মূল মাষ্টাৰ মাইণ্ড ক্ৰিকেটত গ্ৰেপ্তাৰ হোৱাৰ পিছতে বহুকেইগৰাকী জেৰাত পিকেডক্টৰ জেৰাত বহুকেইগৰাকী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আমি এই মুহূৰ্তত আপোনালোকক জনাইছোঁ এছ আই কেলেংকাৰীৰ বিৰুদ্ধে দিনে নিশা অব্যাহত ৰাখিছে চি আই ডি আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে তদন্ত এইবাৰ হাজুৰ বামুণ্ডিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে কুমুদ কলিতা নামৰ এজনক নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দালাল কুমুদ কলিতাক আৰু পূৰ্বে গ্ৰেপ্তাৰ হোৱা কুশল দাসৰ ভিনীয়েক হয় কুমুদ কলিতা কুমুদৰ গাড়ী চালক ৰিংকু কলিতাৰ বিৰুদ্ধে এইবাৰ দালালিৰ অভিযোগ ৰিংকুৰ একাউণ্টত এক কোটি লেনদেনৰ তথ্য আৰক্ষীৰ আৰু বামুণ্ডিৰ এখন সংস্কৃত টোলৰ শিক্ষক হৈছে কুমুদ কলিতা দীৰ্ঘদিন ধৰি চাকৰিৰ নামত দালালি কৰি আহিছে কুমুদে আৰু এটা শেহতীয়া তথ্য দিব বিচাৰিছোঁ এছ আই কেলেংকাৰী সন্দৰ্ভত অভয়াপুৰীত আৰক্ষী অভিযান চলাইছে এছ আই কেলেংকাৰীৰ লগত জড়িত ৰূপম দাসৰ শহুৰেক তৰণী বাণিজ্যৰ ঘৰত এইবাৰ আৰক্ষী অভিযান চলাইছে এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ অভয়াপুৰীত আৰক্ষী অভিযান চলাইছে এছ আই কেলেংকাৰীৰ লগত জড়িত ৰূপম দাসৰ শহুৰেক তৰণী বাণিজ্যৰ ঘৰত আৰক্ষী অভিযান চলাইছে আৰু এছ আই কেলেংকাৰী সন্দৰ্ভত এতিয়া নতুন নতুন তথ্য উদ্ঘাটন হ'বলৈ ধৰিছে আমি আপোনালোকক জনাইছোঁ এই মুহূৰ্তত আৰু অভয়াপুৰীৰ ৰূপৰ দাসৰ শহুৰেকৰ তৰণী বাণিজ্যৰ ঘৰত বৃহৎ পৰিমাণৰ টকা উদ্ধাৰ কৰা হৈছে 3 কোটিৰ ওপৰত টকা থকাৰ সন্দেহ আৰু আৰক্ষীৰ বহু শীৰ্ষ বিষয়া উপস্থিত আছে অভয়াপুৰীৰ ৰূপম দাসৰ শহুৰেকৰ ঘৰত আমি জনাইছোঁ আপোনালোকক এইবাৰ অভয়াপুৰীত যিহেতু ৰূপম দাসৰ শহুৰেকৰ ঘৰত অভিযান চলাইছিল আৰু বহু কোটি টকাৰ সন্দেহ প্ৰকাশ হৈছে টকা জব্দ কৰা হৈছে টকা উদ্ধাৰ কৰিছে 3 কোটিৰ ওপৰত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এছ আই কেলেংকাৰী সন্দৰ্ভত এনেধৰণে এতিয়া নতুন নতুন তথ্য উদ্ঘাটন হ'বলৈ ধৰিছে আমি আপোনালোকক জনাইছোঁ আনহাতে যি সৰু শৰ্মা আছিল আৰু ৰুবুল হাজৰিকা আছিল তেওঁলোকক আজি আদালতত হাজিৰ কৰোৱা হৈছে আৰু ৰূপম দাসৰ শহুৰেকৰ ঘৰত 3 কোটি টকা উদ্ধাৰ কৰা হৈছে শহুৰেকৰ ঘৰ হৈছে ঢকুৱাখানাত আনহাতে ৰূপমৰ ঘৰ হৈছে বঙাইগাঁৱত আৰু জনাইছোঁ আপোনালোকক সৰু শৰ্মাক যিহেতু স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল এম এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰা হৈছিল আৰু স্বাস্থ্য পৰীক্ষা কৰাবলৈ যাওঁতে হাতত হেণ্ডকাফ লগাই এম এম চি এইচত স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ গৈছিল সৰু শৰ্মাক আৰু সৰু শৰ্মা হৈছে এছ আই কেলেংকাৰীৰ অন্য এগৰাকী অপৰাধী আমি জনাইছোঁ আপোনালোকক আনহাতে প্ৰায় 40 মিনিট সময় জি এম চি এইচত পুনৰবাৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছিল মূল মাষ্টাৰ মাইণ্ড পি কে দত্তক আৰু শুকুৰবাৰে নিশাৰ ভাগত 40 মিনিট সময় জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰা হৈছিল পি কে দত্তক পুনৰবাৰ তেখেতক স্বাস্থ্য পৰীক্ষা কৰা হৈছিল যিহেতু কেইবাটাও ৰোগত আক্ৰান্ত হৈ থকাৰ খবৰ আহিছিল আৰু স্বাস্থ্য পৰীক্ষা ধৰা পৰিছিল তেওঁ মধুমেহ ৰোগত আক্ৰান্ত হৈ আছিল তাৰোপৰি বিক ৰোগত আক্ৰান্ত হৈ আছিল আৰু উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ আছিল পি কে দত্ত তেখেতক পুনৰবাৰ স্বাস্থ্য পৰীক্ষাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ লৈ যোৱা হৈছিল আৰু 40 মিনিট সময় তেখেতক স্বাস্থ্য পৰীক্ষা কৰা হৈছিল ইপিনে আই এছ বি টিৰ হোটেল ভাৰ্গৱ কেন্দ্ৰত পুনৰবাৰ শুকুৰবাৰে অভিযান চলাইছিল আৰু এইবাৰ অভিযানকালত পি কে দত্তক লগত লৈ চি আই ডি আৰু ফৰেনচিকৰ দলে অভিযান চলাইছিল আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত এই এছ আই কেলেংকাৰী সন্দৰ্ভত শেহতীয়া তথ্য প্ৰতিদিনে এতিয়া উদ্ঘাটন হ'বলৈ ধৰিছে নতুন নতুন তথ্য আনহাতে জীয়ৰীয়ে ভাষ্য প্ৰদান কৰিছিল জীয়ৰীয়ে কৈছিল যে মোৰ দেউতাই অকলে এই কাম কৰিব নোৱাৰে ইয়াত বহুত হাই প্ৰফাইল লোক জড়িত হৈ আছে বুলি কৈছিল আৰু শেহতীয়াভাৱে নতুন নতুন তথ্য এতিয়া উদ্ঘাটন হ'বলৈ আৰম্ভ কৰিছে এছ আই কেলেংকাৰী সন্দৰ্ভত আৰু শেহতীয়া তথ্য আমি আপোনালোকক এইবাৰ জনাব বিচাৰিছোঁ বেজেৰা মণ্ডল সমিতিৰ উপসভাপতি জিন্টু নাথৰ ঘৰত এইবাৰ আৰক্ষী অভিযান চলাইছে এছ আই পৰীক্ষা কেলেংকাৰী জড়িতৰ অভিযোগত জিন্টুৰ বিৰুদ্ধে আৰু ধৃত দুই প্ৰাৰ্থীৰ স্বীকাৰোক্তিৰ ভিত্তিত পোহৰলৈ আহিছে জিন্টুৰ নাম 5 ছেপ্টেম্বৰত চাঞ্চৰীৰ পৰা গ্ৰেপ্তাৰ হৈছিল দুয়োজন প্ৰাৰ্থী ধৃত দুয়োজন ক্ৰমে কাকুমণি নাথ আৰু মৃণাল নাথ হোটেল ভাৰ্গৱ গ্ৰেণ্ডত গোপন পৰীক্ষাত বহিছিল দুয়োজন আৰু শেহতীয়া তথ্য আমি আপোনালোকক জনাইছোঁ এছ আই কেলেংকাৰী সন্দৰ্ভত প্ৰতিটো মুহূৰ্তত এতিয়া নতুন নতুন তথ্য উদ্ঘাটন হ'বলৈ ধৰিছে মূল মাষ্টাৰ মাইণ্ড পি কে দত্ত গ্ৰেপ্তাৰ হোৱাৰ পাছতে স্বীকাৰোক্তিয়ে বিভিন্নজনৰ নাম ওলাইছে
আৰু আনহাতে এছআই কেলেংকাৰীৰ 5টা গুছৰ ৰুজু হৈছে এই পৰ্যন্ত 43 জনক গ্ৰেপ্তাৰ কৰা হৈছে আন দুজনক গ্ৰেপ্তাৰ কৰা হৈছে অন্য গুছৰত বহু ডিজিটেল তথ্য প্ৰমাণ উদ্ধাৰ হৈছে তথ্য প্ৰমাণৰ ভিত্তিত কাম কৰি আছে আৰক্ষীয়ে সন্দেহৰ ভিত্তিত নহয় আৰু প্ৰকৃততে কোৰ পৰা প্ৰশ্নকাকত ফাদিল হৈছিল হেয়া উলিয়াবৰ বাবে এতিয়া দিনে নিখাই অভিযান অব্যাহত ৰাখিছে আৰু এই মন্তব্য কৰিছে ডিজিপি আৰু পদবী বা মানুহ চাই আমি তদন্ত নকৰোঁ বুলি ডিজিপিয়ে মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সহযোগ বিচাৰিছে ডিজিপিয়ে আৰু ৰুবুল হাজৰিকা লগতে খৰুজ শৰ্মা যি দুজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁলোকৰ পৰা বহু তথ্য লাভ কৰিছে চি আই ডিয়ে জেৰাত বহু তথ্য লাভ কৰিবলৈ সক্ষম হৈছে আৰু 5 কোটিতকৈও অধিক টকা উদ্ধাৰ কৰা হৈছে বৰপেটা চিৰাং বঙাইগাঁৱৰ পৰা ৰুবুল আৰু খৰুজৰ স্বীকাৰোক্তিৰ ভিত্তিত অভিযান চলাইছিল আৰু ক্ৰাইম ব্ৰাঞ্চ নলবাৰী থানাতো আছে উত্তৰ লক্ষীমপুৰত গোচৰ আছে ডিফু থানাতো আছে গোচৰ ডিজিটেল তথ্য প্ৰমাণ পৰীক্ষাৰ বাবে এটা টীম গঠন কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু চি আই ডিয়ে গ্ৰেপ্তাৰ কৰা 16 জনৰ 5জন পৰীক্ষাৰ্থী আদালতত আবেদন জনাইছে নতুন ধাৰা সন্নিৱিষ্ট কৰিবলৈ 201 প্ৰমাণ নষ্ট 204 ডিজিটেল প্ৰমাণ নষ্ট কৰা 224B আৰ্মছ এক্টৰ ওপৰত আৰু হোটেল ভাৰ্গৱৰ অনুজ্ঞাপত্ৰ বাতিলৰ আহ্বান জনাইছে আনহাতে হোটেল ভাৰ্গৱৰ আৰু ভাৰ্গৱ ব্ৰেণ্ডৰ অনুজ্ঞাপত্ৰ বাতিল কৰিবলৈ আবেদন আৰক্ষীৰ আৰু 5 লাখ চেক এখন জব্দ হৈছে খৰুজ শৰ্মাৰ ঘৰৰ পৰা লগতে কেইবাখনো এডমিট কাৰ্ড জব্দ কৰা হৈছে খৰুজৰ কৃষ্ণা গ্ল'বেল নামৰ এটা প্ৰতিষ্ঠান চিল কৰা হৈছে অক্সয় কমিউনিকেশ্যনৰ এটা ব্ৰাঞ্চত চলিছিল এই অভিযান আৰু ধাৰাপুৰ অক্ষয়ৰ পৰা 8খন হাৰ্ড ড্ৰাইভ জব্দ কৰিছে 90 দিনৰ ভিতৰত অভিযোগনামা দাখিল কৰিবলৈ চেষ্টা চলাই আছে আৰু চি আই ডিৰ গোচৰত 10জন অভিযুক্তকে দণ্ডাধীশৰ সন্মুখত স্বীকাৰোক্তি দিছে আৰু অভয়াপুৰীত হোৱা অভিযানত 3,34,51,500 জব্দ কৰিছে শেহতীয়াভাৱে আহি পৰিছে তথ্য আৰু ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত 11জনক গ্ৰেপ্তাৰ কৰা হৈছে নলবাৰীত 13জনক গ্ৰেপ্তাৰ কৰা হৈছে উত্তৰ লক্ষীমপুৰত 5জনক গ্ৰেপ্তাৰ কৰা হৈছে ডিফুত এতিয়াও কোনো গ্ৰেপ্তাৰ হোৱা নাই অৱশ্যে আৰু বহুত মানুহ তদন্তৰ আওতালৈ আহিছে কিন্তু তথ্য প্ৰমাণ নোহোৱাকৈ কাকো এতিয়া গ্ৰেপ্তাৰ কৰা নাই আৰু এম এন টি কনচালটেঞ্চি আৰু প্ৰাঞ্জল বৰুৱাৰ সন্দৰ্ভত জি পি সিঙে মন্তব্য আগবঢ়াইছে যে বহুত মানুহ আওতাৰ তদন্তলৈ আহিছে কিন্তু তথ্য প্ৰমাণ নোহোৱাকৈ কাকো গ্ৰেপ্তাৰ কৰা নাই আৰু তদন্তৰ আওতাত আছে প্ৰদীপ কুমাৰ আমি জনাইছোঁ আপোনালোকক আৰক্ষী বিষয়া জড়িত থকাৰ বিষয়টো আওপকীয়াকৈ স্বীকাৰ কৰিছে তথ্য প্ৰমাণ এতিয়াও পোৱা নাই বাবে ৰাজহুৱা কৰা হোৱা নাই বুলি মন্তব্য কৰিছে অনুসন্ধানৰ ক্ষিপ্ৰতা চিনচিয়াৰিটি আৰু টীম ৱৰ্ক আপোনালোকে নিশ্চয় দেখা পাইছে আৰু অসম পুলিচে এই ক্ষেত্ৰত দিনে নিশাই যথেষ্টখিনি বিভিন্ন জেগাত কাম কৰি ইতিমধ্যে 5টা কেছ এই সংক্ৰান্তত ৰেজিষ্টাৰ কৰা হৈছে আৰু টোটেল 45টা এৰেষ্ট হৈছে এই কেছসমূহত 45টা কেছত এৰেষ্ট হৈছে তাৰে একচুৱেল প্ৰকৃত ব্যক্তি 43জন দুজন ব্যক্তিক 2টা বেলেগ বেলেগ কেছত এৰেষ্ট কৰা হৈছে কেছকেইটা ৰুজু কৰা হৈছে চি আই ডিত ক্ৰাইম ব্ৰাঞ্চ নলবাৰী আৰু নৰ্থ লখিমপুৰ কাৰ্বি আংলং বহুতো এটা ডাঙৰ সংখ্যাৰ নথি পত্ৰ ডিজিটেল এভিডেন্স ডিজিটেল মানে বস্তু পি ডি এ বুলি যিটো কয় পাৰ্চনেল ডিজিটেল এক্সেচৰিজ ইত্যাদিখিনি বিভিন্ন জেগাৰ পৰা জব্দ কৰা হৈছে এইবাৰ আপোনালোকক জনাব বিচাৰিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ বৰপেটাত ৰেলৱে কৰ্মচাৰীৰ ঘৰত আৰক্ষীয়ে অভিযান চলাইছে হঠাৎ অভিযান চলালে আৰক্ষীয়ে বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেৱৰাজ দাস নামৰ লোকজনক বাসগৃহত জব্দ কৰা হৈছে কেইবাকোটি টকা বঙাইগাঁৱত কৰ্মৰত দেৱৰাজ দাসৰ ঘৰত অভিযান চলাইছে আৰক্ষীয়ে দেৱৰাজ দাসৰ গান্ধীনগৰৰ ঘৰত আৰক্ষীয়ে অভিযান চলায় বৰপেটাৰ বহু স্থানত দেৱৰাজ দাসৰ মাটি আছে ৰেলৰ কৰ্মচাৰীৰ ঘৰত কোটি টকা উদ্ধাৰক লৈ এতিয়া চাঞ্চল্য সৃষ্টি হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আমি এই মুহূৰ্তত জনাইছোঁ আন এটা খবৰ জনাইছোঁ এইবাৰ বৰপেটাত আৰক্ষীয়ে অভিযান চলাইছে আৰু এই অভিযানকালত অভিযানত ৰেলৱে কৰ্মচাৰীৰ ঘৰত অভিযান চলোৱা হৈছে ৰেলৱে কৰ্মচাৰীজনৰ নাম হৈছে দেৱৰাজ দাস আৰু দেৱৰাজ দাসৰ ঘৰত জব্দ কৰা হৈছে কেইবাকোটি টকা এজন ৰেলৱে কৰ্মচাৰী হৈ ইমান বৃহৎ পৰিমাণৰ ধন কৰ্পৰাহিল তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এই কোটি টকা উদ্ধাৰক লৈ যিহেতু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বৰ্তমান সময়লৈকে আৰু কোটি টকাৰ উপৰিও তেখেতৰ বহু স্থানত বহু সম্পত্তি আছে বুলি জানিব পৰা গৈছে
এতিয়াই মই কোনো কমেন্টস নিদিও হয় আমি আমি এতিয়া বর্তমান এই তদন্তৰ আওতাতে আছে আমি অফিসত আপোনাক কম দেই টকা উদ্ধাৰ কৰি কি কয় টকা উদ্ধাৰ কৰি হয় হয় টকা উদ্ধাৰ এই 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 কি মানে এই আপোনালোকৰ অনুৰণৰ এই এছে কি এছাই গেলেনৰ লগত জড়িত মই এতিয়াও একো কব নোৱাৰো এটো আমি আমাৰ ওপৰৰ পৰা নিৰ্দেশ আহিছে আমি হেমতে ঘৰত আমি এইবিলাক সার্চ কৰিছো আৰু টকা উদ্ধাৰ হৈছে গতিকে আমি পিছত আপোনালোকক আমি মাতিম আৰু আপোনালোকক আমি সবিশেষ জনাম এনে অভিযানটো কাৰ নেতৃত্বত হৈছে জনাব অভিযানটো আমাৰ থানাৰ মানে আমাৰ অফিচাৰ আৰু মোৰ নেতৃত্বতে হৈছে হয় আজি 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 গৃহস্থ কোনোবা আটক কৰিছে নেকি হয় আমি দেৱৰাজ দাসক লৈ দিছোঁ এইবাৰ অপৰাধী ৰণ্যভূমিলৈ পৰিণত হৈছে সোণাৰী অপৰাধৰ লগত জড়িত একাংশ লোকে এতিয়া নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আহিছে সোণাৰী অঞ্চলত প্ৰতিদিনেই উদ্ধাৰ হৈছে নিচাজাতীয় সামগ্ৰী বৃহস্পতিবাৰে ড্ৰাগছসহ তিনিজনক আটক কৰাৰ পাছতে পুনৰবাৰ নিচাজাতীয় দ্ৰব্য কানিসহ দুজনক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে সোণাৰী আৰক্ষীয়ে গোপন সূত্ৰৰ কম খেদি চলোৱা এক অভিযানত জব্দ কৰা হৈছে এই বুজন পৰিমাণৰ কানিখিনি চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ মন জিলাৰ নিবাসী মনকাই কন্যা আৰু মনুৱে কন্যাকে এখন অল্টো গাড়ীত অৰুণাচল প্ৰদেশৰ পৰা নাগালেণ্ডলৈ সৰবৰাহ কৰাৰ সময়তে আৰক্ষীৰ অভিযানত ধৰা পৰে অভিযানকাৰী আৰক্ষীৰ দলটোৱে এ এছ 01T8461 নম্বৰৰ বাহনখনো জব্দ কৰিছে আৰু বৃহস্পতিবাৰে 3 লক্ষাধিক টকাৰ মূল্যৰ ড্ৰাগছসহ তিনিজনক আটক কৰাৰ পাছতে পুনৰ নিচাজাতীয় সামগ্ৰী কানি সৰবৰাহকাৰী দুজনক আটক কৰাৰ ঘটনা এতিয়া সচেতন মহলক আশংকাৰ সৃষ্টি কৰিছে অৰুণাচল পৰা অৰুণাচল কোন জেগাৰ পৰা ৱাকা কি লৈ কিনে আহিছে মই গাড়ী অলপ বনাব কিনে আহিছে অঁ কানি অলপ পাইছে কানি কোনে লৈ আহিছে এইটো মই লৈ আনা ভুৱা চালানেৰে কাৰ্বি আংলঙৰ পৰা ট্ৰাকে ট্ৰাকে সৰবৰাহ হয় শীত নগাঁৱৰ উদমাৰীত বন সুৰক্ষা বাহিনীৰ অভিযান আৰু অভিযানকালতে শিলভৰ্তি ডাম্পাৰ জব্দ কৰিছে অবাধ গতিত বনজ সম্পদ লুণ্ঠন কৰি এক অসাধু চক্ৰই একাংশ দুৰ্নীতিগ্ৰস্ত বন বিষয়াক মেনেজ কৰি চলাই আহিছে অবৈধ বেহা নগাঁৱৰ উদমাৰীত বন সুৰক্ষা বাহিনীয়ে চলোৱা এক অভিযানত উন্মোচিত হৈছে প্ৰকৃতি ধ্বংসৰ এই ভয়াৱহ ছবিখন নগাঁও বন বিভাগৰ এই বিশেষ গোটে উদমাৰীত অভিযান চলাই ভুৱা চালানেৰে শিল কঢ়িয়াই অনা এখন ডাম্পাৰ জব্দ কৰিছে ডাম্পাৰখনৰ নম্বৰ হৈছে AS02CC0893 উল্লেখ্য যে কাৰ্বি আংলং জিলাৰ বৰজুৰি খণ্ড বন বিষয়া পৃষ্ঠপোষকতাতে এই অবৈধ শিলৰ বেহা চলি থকাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমি আমাৰ ৰেগুলাৰ পেট্ৰলিঙত গৈছিলোঁ চাপানলা আৰু উদমাৰী এৰিয়া এইখিনি এৰিয়াত আমি পেট্ৰলিং কৰিবলৈ যাওঁতে বহমপুৰ বামুণীহ গৈছিলোঁ বামুণী এৰিয়াত এখন আমি টাটা মোবাইল গাড়ী পাইছোঁ বালিকহীয়ে আনিছিলে পুলিবাগানৰ পৰা সেইখন গাড়ীটো চালান নাই কাৰণে সেইখন জব্দ কৰি আমি চাপানলা বিটু পিছত ৰাখিছোঁ আৰু এইখন গাড়ী আমি উদমাৰী অঞ্চলটোত পাইছোঁ উদমাৰী ৰাস্তা মেইন ৰোডত আছিলে এইখনৰ চালানখন আছে কিন্তু চালানত আঁতৰা থকাৰ কাৰণে আমি গাড়ীখন ডিভিজন হস্পিটেল লৈ আহিছোঁ ইয়াৰ প্ৰাথমিক তদন্ত কৰি এইবাৰ দবকাৰ খবৰ দবকাত ডাক বিভাগৰ কাৰ্যালয়ত চলি থকা এক ভয়ংকৰ দুৰ্নীতিৰ তথ্য পোহৰলৈ আহিছে ডাকঘৰটোত থকা গ্ৰাহকৰ একাউণ্টৰ পৰা গ্ৰাহকৰ অজ্ঞাতেই নোহোৱা হৈছে লাখ লাখ টকা এইবাৰ নাইকিয়া হ'ল প্ৰায় 9 লক্ষাধিক টকা প্ৰতিজন গ্ৰাহকৰ একাউণ্টৰ পৰা 12-13 হাজাৰকৈ টকা নোহোৱা হোৱাৰ আৰু ৰহস্য কি কোনে উলিয়াইছে এই ধন তাকে লৈ এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়া এই সন্দৰ্ভত 70 জন গ্ৰাহকে দবকা ডাক বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি শাখা পৰিচালকজনক সোধা পোছা কৰে যদিও শাখা পৰিচালকজনে কোনো ধৰণৰ গুৰুত্ব নিদিয়াত এক উত্তেজনাৰ সৃষ্টি হয় ডাক বিভাগৰ কাৰ্যালয়ত কাৰ চক্ৰচাইত সংঘটিত হৈছে এনে এক ভয়ংকৰ দুৰ্নীতি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে আৰু এই দুৰ্নীতিৰ লগত শাখা পৰিচালকজনক জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে গ্ৰাহকসকলে এই সমস্ত ঘটনাৰ বিষয়ে লিখিতভাৱে দবকা ডাক বিভাগৰ কাৰ্যালয়ত অভিযোগ দিয়ে গ্ৰাহকসকলে আৰু জানিব পৰা মতে এই ধনখিনি জব কাৰ্ডৰ ধন আছিল গ্ৰাহকৰ অজ্ঞাতে পঞ্চায়ত প্ৰতিনিধিয়ে পোষ্ট মাষ্টাৰৰ লগত মিলি এই দুৰ্নীতি সংঘটিত কৰি আহিছে দীৰ্ঘদিনৰ পৰাই ইফালে এনৰেগা আঁচনিৰ অধীনত এই ধন গ্ৰাহকৰ একাউণ্টলৈ কেনেকৈ আহিল সেই লৈ এতিয়া একাংশ গ্ৰাহকৰ ভূমিকাও এতিয়া সন্দেহজনক যোৱা কেইদিনমানৰ আগতে মই দেখিছিলোঁ মোৰ পোষ্ট অফিচৰ একাউণ্টত 13,703 টকা সোমাইছে তো মই ভাবিছোঁ মোৰ একাউণ্টত মোৰ 13,703 টকাটো ছেভ আছে পিছত মই বেংকৰ পৰা পোষ্ট অফিচত আহিলোঁ আহি বস্তুটো মই যেতিয়া সিহঁতক খুজিলোঁ বা মই বেংকৰ পৰা ষ্টেটমেণ্টত জানিব পাৰিলোঁ যে মোৰ ইয়াৰ একাউণ্টৰ পৰা টকাটো নীল হৈ গৈছে অলৰেডি গুচি গ'ল তাৰপিছত মই অকণমান ইনকুৱাৰী কৰিলোঁ এইটো আমাৰ গাঁৱৰ প্ৰায় মেক্সিমামৰ পোষ্ট অফিচত একাউণ্ট আছে আৰু বেছিভাগ একাউণ্ট জব কাৰ্ডৰ লগত লিংকেজ আছে
আর কিছু গাঁর পঞ্চায়েত ক্রাফটেড মানুষ লগ লাগি আমার পোস্ট অফিসের ম্যানেজারজনে ক্রাফট মানুষজনের লগ লাগি কি করেছে গোটেই মানুষকেজনক টাকাটা উদ্ধার করে ললে। আর এবার মহানগরীর একটা খবর, মহানগরীত মহিলার চেইন কাঢ়ি নিয়ার ঘটনার সন্দর্ভত আমি ইতিমধ্যে পূর্বর বাতরিত আপনার জানাইছিল পল্টন বাজার আরক্ষীর জালত পড়েছে এটা চেইন চোর। পাঞ্জাবাড়ির আটক করা হয়েছে চিন্তা মেধি নামের চোরটুক, আর রাজগড় রাজপথত মহিলার চেইন কাঢ়িছিল দুই দুর্বৃত্তই। সিসিটিভি ক্যামেরা বন্দী হয়েছিল এই ভয়ঙ্কর কাণ্ড, মহিলাগী উপরি পড়েছিল আর চারিজনক দুর্বৃত্ত আসছিল, সেই ঘটনাটা জড়িত হয়ে আছিল, তার এজনক বর্তমান করায়ত্ত করবলে সক্ষম হয়েছে, আর দুজন যুবকে অর্থাৎ দুজন দুর্বৃত্তই মহিলাগীর ডিঙির পর চেইন কাঢ়ি লৈ গৈছিল আর প্রাতঃভ্রমণলে গৈছিল মহিলাগী। আর অবশেষত মহানগরীত মহিলার চেইন কাঢ়ি নিয়ার ঘটনার যে চোর, সেই চোর বর্তমান পল্টন বাজার আরক্ষীর জালত পড়েছে। পাঞ্জাবাড়ির আটক করা হয়েছে চিন্তা মেধি নামের চোরটুক, আর বাইকত আসছিল চোরকেটায়, আর মহিলাগীর প্রাতঃভ্রমণলে যার সময়তে ডিঙির কাঢ়ি লৈ গৈছিল, আর মহিলাগী বহু দূরলকে উপরি পড়েছিল, আর সমগ্র দৃশ্যবন্দী হয়ে আছিল কাষের এখন দোকানের সিসিটিভি ক্যামেরাত। আর সিসিটিভি ক্যামেরার ফুটেজক আত ধরে আরক্ষী অভিযান চলাইছিল, আর আরক্ষীর অভিযানতেই ধরা পড়েছে এই চোরটুক, করায়ত্ত করবলে সক্ষম হয়েছে চোরটুক। রাজগড় রাজপথত মহিলা চেইন কাঢ়িছিল দুটাক দুর্বৃত্ত, আর পুয়তি প্রাতঃভ্রমণলে যে মহিলা গৈছিল সেই মহিলাগী ডিঙির কাঢ়ি নিছিল এই চেইনডাল। আর ইয়ার লগে লগে ক্রাইম ফাইলের মরা রানা গগৈ বিদায় লৈছো, নমস্কার।